বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা গুঞ্জন ভৰদ্বাজ আৰু অভিনেত্ৰী কল্পনা কলিতাৰ 12 বছৰীয়া প্ৰেম বিচ্ছেদ হ'ল। এই কথা নিজেই ক'লে অভিনেত্ৰী কল্পনা কলিতাই। 12 বছৰীয়া প্ৰেম বিচ্ছেদ হোৱাত ভাগি পৰিছে তেওঁ। এতিয়া কল্পনা কলিতাই এই বিষয়ে কিনো ক'লে চাওঁচোন আহক। যিহেতু গোটেই অসমবাসী ৰাইজে জানে যে মই 12 বছৰ ধৰি এজনৰ লগত মই ৰিলেশ্যনশ্বিপত আছোঁ, তেখেতেও খুব নোন ব্যক্তি হয়। আচলতে মই কেতিয়াও মানে ভবা নাছিলোঁ, মানে 2023 চনৰ 17 ডিচেম্বৰৰ কথা, সেইদিনাখনলৈ মই গম নাপাওঁ যে তেখেতৰ লগত মই আৰু কণ্টিনিউ কৰিম নে নাই মোৰ জাৰ্ণি। কিন্তু ভগৱানে চাগে মোৰ স্ক্ৰিপ্টখন অকণ বেলেগ ধৰণেই লিখিলে। সেইখিনি সময়ত খুব দুখ পাইছিলোঁ, কষ্ট হৈছিলে, কান্দিলোঁ। কিন্তু যি হ'ল, ভগৱানে এটা কথাই হ'ল, ভালৰ কাৰণে হ'ল বুলি কয় যে, চব ভালেই হ'ল। আৰু মোৰ চিনি পাওঁতে চাগে অকণমান ভুল হ'ল নেকি, মানে তেখেতকো মই বেয়া বুলি নকওঁ, কাৰণ চোৱা 12 বছৰ ৰিলেশ্যনশ্বিপত ময়ো কিছুমান ভুল কৰিছোঁ বা তেখেতেও কিছুমান ভুল কৰিছে, কিন্তু সেই আণ্ডাৰষ্টেণ্ডিঙৰ মাজত আমি দুটাই গৈ আছিলোঁ আৰু পাৰিছিলোঁ কাৰণে গৈ আছোঁ। ইভেন আমি জুনত বিয়া হ'ম বুলিও ভাবিছিলোঁ এইবাৰ, কিন্তু তোমালোকেও জানা কিছুমান পৰিস্থিতি আহি গ'ল। আৰু এটা উদাহৰণ দিছোঁ দেই, তুমি আখ্যানটো